নমস্কাৰ আমাৰ ভোট গ্ৰহণ কেন্দ্ৰত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে বা বিভিন্ন ধৰণৰ পৰিবেশৰ সৃষ্টি হ'ব পাৰে এনেকুৱা ধৰণৰ পৰিবেশসমূহৰ বিষয়ে ইতিমধ্যে আমি আলোচনা কৰি আছো আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি এই প্ৰক্সি ভোটৰ বিষয়ে আলোচনা কৰিম প্ৰক্সি ভোট কি হয় প্ৰক্সি ভোট কোনে দিব পাৰে বা প্ৰক্সি ভোট দিবৰ কাৰণে কি কৰিব লাগিব এই কথাখিনি আলোচনা কৰিম বা প্ৰক্সি ভোট যদি সৃষ্টি হয় আমি কি কৰিব লাগিব তেওঁৰ তথ্যখিনি ক'ত লিপিবদ্ধ কৰিব লাগিব সেই কথাখিনি আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম আমি আমাৰ চেনেলৰ জৰিয়তে বিভিন্ন ধৰণৰ ইনফৰমেশন দিবৰ কাৰণে চেষ্টা কৰি আহিছো আপোনালোকে যদি এই ইলেকশন ৰিলেটেড এই ভিডিঅ'সমূহ চোৱা নাই আমাৰ কমেন্ট বক্সত পিন কৰি থোৱা হৈছে বা ভিডিঅ ডেসক্ৰিপচনতো দিয়া হৈছে অনুগ্ৰহ কৰি চাব বুলি আশা কৰিলো লগতে নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো আজি যদি প্ৰথমবাৰৰ কাৰণে চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব ফেসবুকত আপোনালোকে নলিনী কান্ত ডেকা পেজ বুলি সাৰ্চ কৰিলে আমাৰ ভিডিঅ'সমূহ চাবৰ কাৰণে পাব এতিয়া আমাৰ প্ৰক্সি ভোট হৈছে ধৰা হল মই এজন ব্যক্তি অসমৰ বাহিৰত বেলেগ কোনোবা ঠাইত কাম কৰি আছো এতিয়া মই মোৰ ভোটটো এনে খেদাব বিচৰা নাই আৰু যি ঠাইত মই আছো তাত মই ভোট দিবও নোৱাৰো কাৰণ তাত ভোট দিলে সেই ভোটৰ যিখন ভোটৰ ব্যৱস্থা হেতু ইয়াতে আহি নাপাব গতিকে সেই ক্ষেত্ৰত মই ইলেকশন কমিশন অফ ইণ্ডিয়াক এপ্লাই কৰি মই মোৰ ভোটটো ঘৰৰ কোনোবা বিশেষ ব্যক্তিৰ দ্বাৰা এই দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব পাৰো আৰু এটোৱে হৈছে প্ৰক্সি ভোট কি কৰা হ'ব একচুয়াল ভোট হিচাপে গণ্য কৰা হ'ব কাৰণ মাৰ্ক কপি অফ ইলেক্টৰেল ৰোলত তেওঁৰ নাম থাকিব আৰু নাম থাকিলেহে তেখেতে এই ব্যৱস্থাটোৰ জৰিয়তে তেওঁ সুবিধাখিনি ল'ব পাৰিব এতিয়া প্ৰক্সি ভোট যদি থাকে তাৰ কাৰণে ইতিমধ্যে আগতীয়াকৈ আপোনালোকক ইন্ডিকেট কৰি দিয়া থাকিব আৰু প্ৰক্সি ভোট দিবলৈ অহা ব্যক্তিজন কি হ'ব লাগিব 18 বছৰৰ ওপৰ হ'ব লাগিব এতিয়া মই যেহেতু বাহিৰত চাকৰি কৰো তেতিয়া কি কৰিব মোৰ পৰিবাৰে বা আন কোনো 18 বছৰৰ ওপৰৰ প্ৰাপ্তবয়স্ক ব্যক্তিয়ে কি কৰিব মোৰ হৈ ভোট দিবৰ কাৰণে আহিব হাতত এখন কাগজ লৈ আহিব অৰ্থাৎ যিখন ইলেকশন কমিশন অফ ইণ্ডিয়াই দিয়া অৰ্ডাৰ থাকিব সেই অৰ্ডাৰখন যেতিয়া ফাৰ্ষ্ট পোলিং অফিচাৰজনক দেখুওৱা হ'ব ফাৰ্ষ্ট পোলিং অফিচাৰজনে মোৰ যিখিনি ফৰ্মেলিটিজ থাকিব ফৰ্মেলিটিজখিনি কৰি মোক ভোট দিব যাবৰ কাৰণে দিব ফৰ্মেলিটিজ বুলি কোৱাৰ লগে লগে মই 18 বছৰ হয় নে নহয় হেতু চাব আৰু তাৰ পিছত মোৰ হাতত ভ্যালিড ডকুমেন্টস আছে না নাই হেতু চাব তাৰ পিছত তেখেতে কি কৰিব আমাৰ প্ৰত্যেকজন ভোটাৰৰ তথ্য ক'ত লিপিবদ্ধ কৰা হয় 17F ফৰ্মত লিপিবদ্ধ কৰা হয় যেতিয়া 17F ফৰ্মত লিপিবদ্ধ কৰা হ'ব যেতিয়া ধৰা হল মোৰ সিৰিয়াল নাম্বাৰ 100 তেতিয়া কি কৰা হ'ব সিৰিয়াল নাম্বাৰত যেতিয়া নামখিনি লিখিব ধৰা হল সেই আমাৰ 17F সিৰিয়াল নাম্বাৰটো বেলেগ হ'ব পাৰে ধৰা হল 17F সিৰিয়াল নাম্বাৰ 50 মোৰ ভোটাৰ সিৰিয়াল নাম্বাৰ 100 তাতে 100 লিখিলে বেলেগৰ হলে জেনাৰেল এজন ভোটাৰ হলে 100 লিখিলে হয় কিন্তু প্ৰক্সি ভোটৰ ক্ষেত্ৰত 100 নিলিখি কি লিখিব লাগিব 100 লিখি ব্ৰেকেটত পি বুলি লিখিব লাগিব অৰ্থাৎ 100 নম্বৰ সিৰিয়াল নাম্বাৰটোৰ ভোটটো কি হৈছে প্ৰক্সি ভোট হৈছে আৰু এই যে হল তাৰ পিছত কি ডকুমেন্টস আনিছে তাৰ শেষৰ 4টা নম্বৰ লিখি কি কৰিব সিগনেচাৰ লৈ কি কৰিব কাৰণে দিয়া হ'ব ভোট দিবৰ কাৰণে দিয়া হ'ব এটো হৈছে প্ৰক্সি ভোট নিশ্চয় ভিডিওটো যদি আপোনালোক উপকৃত হৈছে আৰু ভিডিওটো যদি উপকৃত হোৱা বুলি ভাবিলে অনুগ্ৰহ কৰি লগৰ বন্ধু বান্ধৱী সকললৈকে ভিডিওটো আপোনালোকে ফৰৱাৰ্ড কৰিব শ্ৰদ্ধা ছাৰবেদসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশন প্ৰেছ কৰি থব